মই আজি আপোনালোকক ধুনীয়াকৈ হটগুলুৱে দি ধুনীয়া এখন পাত বনাই আমি ঘৰত কেনেকৈ DIY কৰি সজাব পাৰোঁ তাকে আজি অকণমান দেখাম বুলি লৈছোঁ যদি ভাল পায় আপোনালোকে মোৰ ভিডিঅ'টো চাই লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব এয়া দেখিছেনে এয়া মই হট গ্লুৱেদি ধুনীয়াকৈ কাঁহীখনত অলপ তেল লগাই লৈছোঁ তাৰপিছত মই হট গ্লুৱেদি ধুনীয়াকৈ এনেকৈ পাতখন বনাই বনাই গৈ আছোঁ এয়া মাজত হীৰাবিলাক দি দিছোঁ আপোনালোকে নিশ্চয় দেখিছেই মই আজি আপোনালোকক সৰু ভিডিঅ' এটা বনাইছোঁ পাছত ভালকৈ দেখাম আজি মই এইটো ফাৰ্ষ্ট টাইম বনাইছোঁ এয়া দেখিছেনে ধুনীয়াকৈ এনেকৈ পাতখিলা বনাই লৈছোঁ তাৰপৰা ধুনীয়াকৈ পাতখিলা উঠি আহে কাৰণ আমি কাঁহীখনত অলপ তেল লগাই লৈছিলোঁ যে সেইকাৰণে আমাৰ উঠি অহাত বহুত সুবিধা হয় ইয়াত ধুনীয়াকৈ উঠি আহিলে দেখিলে এনেকৈ আপোনালোকে ধুনীয়াকৈ ফুল চুলো বনাব পাৰে মই এনে পাত এখন বনাই ট্ৰাই কৰি চাইছিলোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ সেয়েহে আপোনালোককো দেখালোঁ মোৰ পাতখন কেনেকুৱা লাগিছে আপোনালোকে জনাব এয়া মই এতিয়া গ্ৰীণ কালাৰ কৰি দিছোঁ মই ফেব্ৰিক কালাৰে কৰি দিছোঁ স্প্ৰে কৰিলে বেছি ধুনীয়া হয় মোৰ ওচৰত স্প্ৰে কালাৰটো নাই সেইকাৰণে মই ফেব্ৰিক কালাৰে কৰি দিছোঁ এয়া মই এতিয়া গোটেই পাতখনত সেউজীয়া কালাৰটো দি দিলোঁ এতিয়া মই অকণমান শুকাবলৈ দিলোঁ বাৰু এয়া দেখিছেনে এতিয়া মোৰ পাতখিলা হৈ গ'ল এয়া মই চেণ্টাৰ টেবুলত ধুনীয়াকৈ এনেকৈ পাতখিলা পাৰি দিছোঁ আৰু সৰু সৰু দুটা শ্ব'পিচ সজাই থৈছোঁ এটা সৰু প্লান্ট থৈছোঁ আৰু এটা গণেশ বাবাৰ সৰু মূৰ্তি এটা থৈছোঁ আৰু এয়া লাকি বেম্বোৰ লগত ৰাখিছোঁ আৰু এনেকৈয়ে মই ধুনীয়াকৈ সৰুকৈ বনাই চেণ্টাৰ টেবুলত ৰাখিছোঁ আপোনালোকেও যদি ভাল পায় তেতিয়াহ'লে এনেকৈ